নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই অনুজ গগৈ তোমালোক সকলোকে পুনৰবাৰ এই জি মেছ জ্ঞান চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি মই তোমালোকৰ সৈতে দশম শ্ৰেণীৰ এক্সাৰচাইজ থ্ৰী পইণ্ট ফাইভৰ কুৱেশ্যন আনচাৰবিলাক ডিচকাছ কৰিম এতিয়া এই এক্সাৰচাইজটোত আমাক ত্ৰিজ গুণন বা বৰ্জগুণন পদ্ধতিৰে দুটা ৰৈক্ষিক সমীকৰণ সমাধান কৰাৰ পদ্ধতিটো আমি আলোচনা কৰিম আমাৰ কুৱেশ্যনটো কি আছে যে তলৰ কোনকেইটা ৰৌসিক সমীকৰণৰ জোৰৰ অদ্বিতীয় সমাধান আছে সমাধান নাই নাইবা অসীমসংখ্য সমাধান আছে যদি অদ্বিতীয় সমাধান আছে সেই ক্ষেত্ৰত বৰ্জ গুণত পদ্ধতি ব্যৱহাৰ কৰি সমাধা কৰা এতিয়া আমি কি পাইছিলোঁ যে দুটা ৰৈক্ষী সমীকৰণৰ সমাধানকেইটা কাৰ ওপৰত নিৰ্ভৰ কৰিব যেতিয়া এ ওৱান বাই এ টু বি আৰু বি ওৱান বাই বি টু আৰু আমি চি ওৱান বাই চি টুৰ ভেলুকেইটাৰ ওপৰতে ডিপেণ্ড কৰিব সেইটো কাৰণে আমি কি কৰি প্ৰথমতে কুৱেশ্যনটো পাতি লওঁ এক্স মাইনাছ থ্ৰী ৱাই মাইনাছ থ্ৰী ইকুৱেল জিৰ' এইটো হ'লগৈ এক নম্বৰ সমীকৰণ থ্ৰী এক্স মাইনাছ নাইন ৱাই মাইনাছ টু ইকুৱেল জিৰ' এইটো হ'লগৈ দুই নম্বৰ সমীকৰণ ইয়াত এ টু আছে ওৱান বি টু আছে মাইনাছ থ্ৰী চি টু আছে মাইনাছ থ্ৰী এ ওৱান বি ওৱান চি ওৱান এ টু টু আছে থ্ৰী বি টু টু আছে মাইনাস নাইন সি টু টু আছে মাইনাস টু গতিকে আমি কি কৰিব লাগিব এ ওৱান বাই এ টু উলিয়াব লাগিব এ ওৱান বাই এ টুটু কি পাম আমি ওৱান বাই থ্ৰী বি ওৱান বাই বি টু তো আমি কি পাম মাইনাস থ্ৰী বাই মাইনাস নাইন মাইনাস মাইনেস কেনসেল থ্ৰী ওৱান জাৰ থ্ৰী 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 জাৰ নাইন ওৱান বাই থ্ৰী ও চি ওৱান বাই চি টু তো আমি কি পাম মাইনাছ থ্ৰী বাই মাইনাছ টু মাইনাছ চে মানে চেন আছিল আমি কি পালোঁ থ্ৰী বাই টু তাৰ পিছতচোন ইয়াত এ ৱান বাই এ টু কৰি পালোঁ আমি ওৱান বাই থ্ৰী বি ওৱান বাই বি টু কৰি পালোঁ আমি ওৱান বাই থ্ৰী কিন্তু চি ওৱান বাই চি টু টু কৰি পালোঁ আমি কি পালোঁ থ্ৰী বাই টু এতিয়া আমি কি জানিম যিহেতু এ ৱান বাই এ টু ইকুৱেল বি ওৱান বাই বি টু নট ইকুৱেল চি ওৱান বাই যদি চি টু হয় তেতিয়াহ'লে আমি কি পাইছিলোঁ এটাকৈ সমাধান নাই আৰু যদি সমাধান নাই আমি এইটো কৰিবলৈ কোনো প্ৰয়োজন নাই নেক্সট কুয়েশনটি কি আছে টু এক্স প্লাস ওয়াই ইকল ফাইভ আমি ইয়াডে লিম টু এক্স প্লাস ওয়াই মাইনাস ফাইভ ইকল জিরো এই এক নম্বর সমীকরণ আর ইউ আছে থ্রি এক্স প্লাস টু ওয়াই ইকল এইট এই থ্রি এক্স প্লাস টু ওয়াই মাইনাস এইট ইকল জিরো এই হল দুই নম্বর সমীকরণ ইয়াত আমি এ ওয়ানটি আমি কি পাম টু বি ওয়ানটি পালো আমি ওয়ান সি ওয়ানটা পাল আমি মাইনাস ফাইভ এ এটু পালো থ্রি বি টুটো পালোঁ টু চি টু টো পালোঁ মাইনাছ এইট এতিয়া ইয়াত আমি উলিয়াম যে এ ওৱান বাই এ টু এ ওৱান বাই এ টুটো আমি কি পাম টু বাই থ্ৰী বি ওৱান বাই বি টুটো আমি কি পাম ওৱান বাই টু চোৱাচোন এতিয়া এ ওৱান বাই এ টুটো আমি টু বাই থ্ৰী পাইছিলোঁ বি ওৱান বাই বি টুটো ক'লোঁ আমি ওৱান বাই টু যিহেতু এ ৱান বাই এ টু ডজনত ইকুৱেল বি ওৱান বাই বি টু বি টু তেতিয়াহ'লে আমি কি পাইছিলোঁ যে যদি এ ওৱান বাই এ টুটো যদি বি ওৱান বাই বি টুটোৰ লগত যদি সমান নহয় এতিয়া অ দ্বিতীয় সমাধান আছে অদ্বিতীয় সমাধান আছে এতিয়া অ দ্বিতীয় সমাধান থাকিলে আমি বৰ্জগুণন বা ত্ৰিৰ্য গুণন পদ্ধতিৰে আমি তাক সমাধান কৰিব লাগিব এতেকে ব্রজ্রগুণন পদ্ধতি মতে বা তৃত্যক গুণন পদ্ধতি আপনি প্রথম থেকে লিখিম এতে ব্রজগুণন পদ্ধতি মতে ব্রজ্রগুণন গুণন বা তৃর্জক গুণন পদ্ধতি মতে এটা বজ্রগুণন পদ্ধতি আসলে তোমালোকে ভালদৰে মন মই করবা মানে কৰি যাবা অতি হুংকালে মনত ৰব তোমাল প্ৰথম মই কি লিখিম প্ৰথমতে এনেকৈ তিনিডাল মই প্ৰথমতে আঠ টানি লৈছোঁ ইয়াত লিখিম এক্স ইয়াত লিখিম ৱাই ইয়াত লিখিম এক সদায় আমি এইখিনি কথাই লিখিম এতিয়া এক্স থাকোঁতে মই কি লিখিম এক্স টু হয়নে এতিয়া এক্স থাকোঁতে মই কি লিখিম ইয়াত চাবা দেই এক্সটো কি আছে এক্সত আমি প্ৰথম মানকেইটা এৰি পিনি কি লিখিম বি ওৱান চি টু মাইনাছ হ'লে বি টু চি ওৱান হ'ব বি ওৱান চি টু বি টু চি ওৱান বি ওৱান চি টু মাইনাছ বি টু চি ওৱান ৱাই যেতিয়া আছে ৱাইটোৰ মাজত আছে ইয়াৰ মাজত আছে বি ওৱানখিনি আমি সদায় ক্লকুৱাইজ গুচি যাম কি চি ওৱান চি ওৱান মানে মাজত থকা আছে নহয় সেইটো কাৰণে মাজতো আমি বাদ দি দিলোঁ চি ওৱান এ টু মাইনাছ চি টু এ ওৱান চি ওৱান এ টু চি টু এ ওৱান ওৱান আছে ন ওৱানটো একেবাৰে কনষ্টেণ্ট আম একেবাৰে লাষ্টত আছে ইয়াত চি টো একেবাৰে লাষ্টত আছে ন ইয়াক বাদ দিলোঁ আমি অকল টিম এতিয়া এ ওৱান বি টু মাইনাছ এ টু বি ওৱান হ'ল এক্স আছিলে প্ৰথমতে সেইটো কাৰণে ইয়াৰে প্ৰথমকেইটাক বাদ দি দিলোঁ বি ওৱান চি টু বি টু চি ওৱান ৱাই আছিলে মাজত মাজতো বাদ দি দিলোঁ চি ওৱান টু চি টু এ ওৱান ওৱান আছিলে এই কিনাৰটোক বাদ দিলোঁ আমি এ ওৱান বি টু এ টু বি ওৱান কৰিলোঁ আমি হ'ল তাৰপিছত আমি এতিয়া অকল ভেলুকেইটা পাতি পিনি চ'ল্ভ কৰিলেই হৈ যাব এক্স বাই বি ওৱানটো আছে আমাৰ ওৱান চি টুটো আছে মাইনাছ এইট বি ওৱান চি টু মাইনাছ বি টুটো আছে টু চি ওৱানটো আছে মাইনাছ ফাইভ ইকুৱেল ওৱাই চি ওৱানটো আছে মাইনাছ এইট এ টুটো আছে টু মাইনাছ চি টুটো আছে মাইনাছ ফাইভ এ ওৱানটো আছে চি ওৱান এই টু চি ওৱানটো আছে মাইনাছ ফাইভ চি ওৱান এ টুটো আছে থ্ৰী আকৌ চি টুটো আছে মাইনাছ এইট এ ওৱান টো আছে টু এ ওৱান টো আছে টু বি টু টো আছে ইন টু টু এ টু টু আছে থ্ৰী বি টু টু আছে বি ওৱান টু আছে ওৱান অ' এই ভেলুকেইটা পাতোঁতে বহুত কেয়াৰফুল হ'ব লাগিব চাই ল'ব লাগিব ভেলুকেইটা আমি শুদ্ধকৈ পাতিবলৈ হ'লে এটা আমি কি করেম এক্স এইট ওয়ান এইট ওয়ান যে এইট মানে প্লাসে মাইনাস মাইনাস আট একুণ আট মাইসে মাইনছে প্লাস পাঁচ দুগুণ দহ ইকুয়েল মাইনসে প্লাসে মাইনাস পাঁচ দুগুণ পনেরো মাইনসে মাইনছে প্লাস আট দুগুণ ষোলো ইকুয়াল দুই দুগুণ চারি গুণ তিন এক্স বাই মাইসে প্লাসে মাইনাস দহ পাঁচ গলে দুই ওয়াই বাই মাইনসে প্লাসে মাইনাস ষোলো বা পনেরো গলে এক ডাঙর পাঁচ পাঁচ দিম আমি ওয়ান চারি বা তিন গলে এক এতিয়া আমি এইটো ছ'লভ কৰিবলৈ হ'লে কি কৰিম এইটো ইকুৱেল এইটো হয় আৰু এটো ইকুৱেলো এইটোৱেই হয় সেইটো কাৰণে কি কৰিম এটাকৈ আমি কি লিখিম এক্স বাই টু ইকুৱেল ওৱান বাই ওৱান আৰু ৱাই বাই ওৱান ইকুৱেল ওৱান বাই ওৱান এতিয়া এক্স টু একৰ লগত আমি পূৰণ কৰিলে এক্স পাম দুইটো এক অলপ দুই বৰ্জপূৰণ কৰি দিলোঁ ৱাইটো একৰ লগত পূৰণ কৰিলে আমি পালোঁ ৱাই একটো এক অপণ কৰিম আমি পালোঁ এক্স একো আমি বৰ্জপূৰণ কৰিলোঁ এক্স আৰু ৱাই মানে আমি পাই গ'লোঁ তিন নম্বর কোয়েশন তো আমার কি আছে থ্রি এক্স মাইনাস ফাইভ ওয়াই ইকল টুয়েেন্টি এইটো আমি এনে থৈ দিলেও হব কিন্তু আমি এইটো সাইড আনলে ভাল হব থ্ৰী এক্স মাইনাছ ফাইভ মাইনাছ টুৱেণ্টি ইকুৱেল জিৰ এইটো এটুলগে ইকুৱেশ্যন ওৱান নেক্সটটো আছে আমাৰ ছিক্স এক্স মাইনাছ টেন ৱাই ইকুৱেল ইকল ছিক্স এক্স মাইনাছ টেন ৱাই মাইনাছ ফোরটি ইকুৱেল

বি ৱান বাই বি টুটো মাইনাছ ফাইভ বাই মাইনাছ টেন মাইনাছ মাইনাছ কেনচেল ফাইভ ওৱান জে ফাইভ ফাইভ টু জেটেন ওৱান বাই টুৱে পালোঁ চি ওৱান বাই চি টুটো আমি কি পাম মাইনাছ টুৱেণ্টি বাই মাইনাছ ফ'ৰ্টি মাইনাছ মাইনাছ কেঞ্চেল টুৱেণ্টি ওৱান টুৱেণ্টি টু যে ফ'ৰ্টি ওৱান বাই টু চোৱাচোন আমি এ ওৱান বাই এ টু টু ওৱান বাই টু পালোঁ বি ওৱান টু ওৱান বাই টু পালোঁ চি ওৱান বাই চি টুটো আমি ওৱান বাই টুৱে পালোঁ এতিয়া আমি কি লিখিম যিহেতু এ ওৱান বাই এ টু ইকুৱেল বি ৱান বাই বি টু ইকুৱেল চি ওৱান বাই চি টু হৈছে এতিয়াকে আমি কি বুজিম যে অসীম সংখ্যক সমাধান আছে আৰু আমাক কি কৈছে অকল অদ্বিতীয় সমাধান থাকিলেহে সমাধান কৰিবলৈ কৈছে অসীম সংখ্যক অসীম সংখ্যক সমাধান আছে তাৰমানে ৰেখা কেইডাল কি হ'ব মিলি যোৱা ৰেখাডাল আৰু আমাক অদ্বিতীয় সমাধান হ'লে কৰিবলৈ কৈছে সেইটো কাৰণে অসীম সংখ্যক সমাধান থাকিলে আমি নকৰিলেও হৈ যাব চাৰি নম্বৰ কুৱেশ্যনটো আমাৰ কি আছে এক্স মাইনাছ থ্ৰী ৱাই মাইনাছ ছেভেন ইকুৱেল জিৰ' নে এইটো হ'লগৈ এক নম্বৰ সমীকৰণ নেক্সটটো আছে থ্ৰী এক্স মাইনাছ থ্ৰী ৱাই মাইনাছ ফিফটিন ইকুৱেল জিৰ' এইটো হ'লগৈ দুই নম্বৰ সমীকৰণ ইয়াত আমি এ ৱান বা এ টুটো ডাইৰেক্টকৈ উলিয়াব পাৰোঁ তোমালোকে বুজাৰ সুবিধাৰ কাৰণে মই এ ওৱান বি ওৱান চি ওৱানকেইটা মই আগে উলিয়াই লৈছোঁ এ ৱান টু কি আছে ওৱান এ টু টু আছে থ্ৰী বি ওৱান টু আছে মাইনাছ থ্ৰী বি টু টু আছে মাইনাস থ্রি সি টু আছে মাইনাস ও সি ওয়ান টু আছে মাইনাস সেভেন টু আছে মাইনাস ফিফটিন আমি কি লিখিম এ ওয়ান বাই এ টু ইকুয়াল কি হব ওয়ান বাই থ্রি বি বাই বি কি পাম আমি মাইনাস থ্রি বাই মাইনাস থ্রি মাইনাস সেভেন গোল আমি কি পালো ওয়ান পালো তার এ ওয়ান বাই বি টু তো ইকুয়ালট নয় ওয়ান বাই এটা পাই ওয়ান পালো আমি কি লিখিম যেত এ ওয়ান বাই এ টু ডট ইকল বি ওয়ান বাই বি টু এতে অদ্বিতীয় সমাধান সমাধান পাম এতে অদ্বিতীয় সমাধান হবলে হলে আমি ডাইরেক্ট কি লিখে লোক এতে বর্জ বর্জগুণন পদ্ধতিমতে বর্জ্যগুণন পদ্ধতিমতে কি আসলে আমি এইটাই আর ফর্মুলা একটাই এক্স ওয়াই ওয়ান এক্স হলে কি হব বি ওয়ান সি টু মাইনাস বি টু সি ওয়ান ওয়াই হলে কি হব সি ওয়ান এ টু মাইনাস সি টু এ ওয়ান ওয়ান হলে কি হবো এ ওয়ান বি টু মাইনাস এ টু বি ওয়ান এতিয়া আমাৰ কি আছে এক্স থাকলে বি ওৱান চি টু বি ওয়ান টু আছে আমাৰ মাইনাছ থ্ৰী চি টু তো আছে আমাৰ মাইনাছ ফিফটিন মাইনাছ বি টু চি ওৱান বি টু আছে মাইনাস থ্রি সি ওয়ান টু আছে মাইনাস কি হব চি ওৱান এ টু মাইনাছ ছেভেন এ টু তো আছে থ্ৰী মাইনাছ চি টু মাইনাছ ফিফটিন এ ওয়ানটু আছে ওৱান ওয়ান অর্থ কি আছিলে এ ওৱান বি টু এ ওৱান বি টু মাইনাছ এ টু বি ওৱান হল আমি এইকেইটা এতিয়া চল্ভ কৰিলে কি পাম এক্স বাই মাইনাস মাইনছে প্লাছ পোন্ধৰ পো দুই পনেরো দুই তিন পনেরো পঞ্চল্লিশ আপ মাইসে মানছে প্লাস প্লাসে মাইনাসে মাইনাস সাত তিনিগুণ একৈছ এইটো কি পাম আমি মাইনে প্লাসে মাইনাছ সাত তিনিগুণ একৈছ মাইনে মাইছে প্লাছ পাঁচ তিনিগুণ পোন্ধৰ ইকুৱেল আমি কি পাম এক

সেইটো ইকুৱেল এইটো এইটো ইকুৱেলটো আমাৰ এক্সৰ ৱাই মান লাগে গতিকে কিটো লিখিম আমি এক্স বাই টুৱেণ্টি ফ'ৰ ইকুৱেল ওৱান বাই ছিক্স আৰু ৱাই বাই মাইনাছ ছিক্স ইকুৱেল ওৱান বাই ছিক্স ছিক্স এক্স ইকুৱেল টুৱেণ্টি ফ'ৰ আমি বৰজপন কৰিলোঁ এক্স ইকুৱেল টু বৰজপন টুৱেণ্টি টুৱে টু এইটো টুৱেণ্টি ফ'ৰ বাই ছিক্স ছয় চাৰিগুণ চৌবিছ এক্সটো পালোঁ আমি চাৰি ছয়টো যেতিয়া ৱাই লত আমি পূৰণ কৰিম বৰজোপন কৰিলোঁ ছিক্স ৱাই ইকুৱেল টু মাইনাছ ছিক্স ৱাই ক'লে কি হ'ব মাইনাছ ছিক্স বাই ছিক্স ছয়টো পূৰ্ণ হৈছিলে কাৰণে হ'ল হৈ গুচি আহিলে ছয় ছয় মাইনাছ এবাৰ গ'ল ৱাইটো পলমি মাইনাছ ওৱান এইকেইটা আছিলে সমাধানকেইটা